हेलो स्टूडेंट, गुड आफ्टरनून। मैं तुम लोग ऑनलाइन क्लास आदरणी जाना। आज मैं नेचर ऑफ सोशियोलॉजी ये टॉपिक तो आलोचना लैसो। और नेचर ऑफ सोशियोलॉजी तुम लोग पबा तुम लोग रेफरेंस बुक दस पेज नम्बर 10, 11, 12 गोटेकटा पेज तुम लोग लाभ पढ़ा। आम सकते जानू जो सोशियोलॉजी अर्थ तो कि सोशियाचार लजाचार पर समाज विज्ञानसम्मत अध्ययन कर विषय सकुए जानू। अर्थात समाज तत्व एन विज्ञानधर्मी विषय। अर्थात समाज तत्व जी समस्या अध्ययन कर सम्पूर्ण विज्ञानसम्मत भावे अध्ययन कर इतिम्य आम विभिन्न संज्ञा विभिन्न विषय आम पाई कि कथा हल समाज तत्व कि दूर विज्ञानसम्मत एन विषय विज्ञान विज्ञानक कि दूर अनुकरण कर समाज तत्व कथा तो आलोचना करी समाज तत्व चरित्र समूह कैरेक्टरिस्टिक्स समूह आम बुझ पार। आमार मूल विषय तो मन रखा आम मूल विषय तो नेचर ऑफ सोशियोलॉजी अर्थात समाज तत्वर प्रकृति बा वैशिष्ट्य प्रकृति बा वैशिष्ट्य। एतिया ए कथाखिनि जानार आगते समाज तत्वर वैशिष्ट्य कथा जानार आगते आमि पुन प्रथमे जानि लब लागिब व्हाट इज द मीनिंग अफ साइंस एंड द नेचर अफ साइंस अर्थात विज्ञान अर्थ कि आरु विज्ञानर वैशिष्ट्य समूह कि एई विषये आमि जानि लब लागिब। साधारण आम विज्ञान क्या कि बुझो जो पदार्थ विज्ञान रसायन विज्ञान जीव विज्ञान ये कथा बुझो। आम कलेज आज साइंस स्ट्रीम एटा भाव आम साइंस साइंस आर्ट्स आर्ट्स भाव और यू कथा जना उचित यूटा विषय मानु प्राकृतिक जगत प्रश्नबूर वैज्ञानिक दृष्टिभंगी प्रयोग मात्र दु तीन शतिका से और ये कम दिन भरते मानने सामाजिक जीवन विषय जीखि ज्ञान आहरण से यार आगते हम 10,000 बस आगत ना और विज्ञान माने कि यह सम्पर्क बहुजने बहुत संज्ञा दी कि समाज तत्विद अकबर्ण और निमकफर मते अकॉर्डिंग टू द अकबर्ण निमकफ साइंस मीन्स नॉलेज अर्थात विज्ञान माने ज्ञान। तुम लोग क्वेश्चन तो एक नम्बरिया क्वेश्चन आए तो लिखा जो अकबर्ण और निमकफर मते विज्ञान माने ज्ञान। ज्ञान मानने प्रकृत ज्ञान कथा कब खुजे गोटे लाइन तो लिखी दिबा जिको घटना वस्तुर प्रकृति क्रिया और अन्य गुण विषय परीक्षार प्रमाण जरिए जी विशेष ज्ञान लाभ करा है सै प्रकृत ज्ञान बा विज्ञान। उदाहरणस्वरूप बर्तमान भारतवर्ष एकांश मानु विश्वास कर पृथ्वी चेपेटा कईटाम हाथी कासय पृथ्वी दांगी धरीसे पृथ्वी पापर मात्रा बाढ़ हाथी कासय गा जुगार दिए और तैयार भूमिकम्प सृष्टि है ये आम भाव जो आगते आम आम शिका पृथ्वी कसर ऊपर आसवा खूब शक्तिशाली मानु एजने पृथ्वी दांगी लैसे और अथवा हाथी कईटाम दांगी लैसे और गोटेक मानुजने जो गा खजा बोले लरी दिए कासटे जो लरी दिए अथवा हाथी कईटा जो लरी दिए तैयार भूमिकम्प है किसान अलौकिक धारणा आ जीवन आम परीक्षा प्रमाण नो कि परीक्षा प्रमाण अनुसंधान कथा नए भूमिकम्प कि कारण आम सकुए जानू। आग्नेयगिरी उद्गीरण भूगर्भ उत्तप्त अवस्था सूनशिल खनी आदि पानी समूह भूमिकम्प हुआ देखने पा जाए गति के परीक्षा और प्रमाण द्वारा प्रतिष्ठित सिद्धांत विशेष ज्ञान विज्ञान अर्थात तुम लोग विज्ञान क्या कि बुझा कबा अकबर्ण और निमकफर मते विज्ञान माने ज्ञान और प्रकृत ज्ञान कथा कब खुजी से विज्ञान माने और यू लिखी दिबा परीक्षा और प्रमाण द्वारा प्रतिष्ठित सिद्धांत विशेष ज्ञान विज्ञान। और हर्टन और हान नाम दो समाज तत्विदे विज्ञान संज्ञा दु प्रकार दी प्रथम तो वैज्ञानिक पद्धति आहरण कर प्रणालीबद्ध और प्रमाणित ज्ञानक विज्ञान बुल और विज्ञान एटी अध्ययन पद्धति जार द्वारा प्रणालीबद्ध प्रमाणित सत्य आविष्कार आविष्कृत है गति के विज्ञान सदा प्रणालीबद्ध और प्रमाणित ज्ञान ज्ञानक विज्ञान सदा सारथी लय अर्थात
প্ৰণালীবদ্ধ আৰু প্ৰমাণ প্ৰণালীবদ্ধভাৱে বিজ্ঞান আৰু চালি জাৰি চাই যি ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা হয় সেয়াই হৈছে গৱেষণা কৰি যি ধৰণৰ সিদ্ধান্ত প্ৰকাশ কৰা হয় সেয়াই হৈছে বিজ্ঞান। কিন্তু আমাৰ এটা কিছুমান ধাৰণা আছে যে মানুহ মৰিলে স্বৰ্গলৈ যায় অথবা মাক বাপেক নোহোৱাকৈ সন্তানৰ জন্ম হ'ব পাৰে জন্ম হ'ব নোৱাৰে এইবিলাক ধাৰণা কিছুমান অসত্য। এক মানুহ মৰাৰ পিছত স্বৰ্গলৈ যোৱাটো আমি কোনেও হয়তো দেখা পোৱা নাই, তুমিও পোৱা নাই, ময়ো পোৱা নাই, আমাৰ আত্মাটো গলৈ গৈছে আমি জানো দেখি পাইছোঁ, তাৰ কোনো প্ৰকৃত সত্য নাই। কিন্তু মানুহৰ মাক দেউতাক নহ'লেও যে সন্তান জন্ম হ'ব পাৰে এইটো জিন সূত্ৰ পৰীক্ষাগাৰত জন্ম লাভ কৰা সন্তান আদিৰ পৰা পৰীক্ষা আৰু প্ৰমাণ সহকাৰে সেই কথাটো আমি জানিব পাৰোঁ। অৰ্থাৎ পৰীক্ষা আৰু প্ৰমাণৰ সহায়ত যি সত্য পোৱা হয় সেয়াই হৈছে বিজ্ঞান বুলি কোৱা হৈছে। অৰ্থাৎ আমি এতিয়া বুজিলোঁ যে পৰীক্ষা আৰু প্ৰমাণৰ দ্বাৰা যি সত্য প্ৰকাশ কৰা হয় সেয়াই হৈছে বিজ্ঞান, আৰু পৰীক্ষা আৰু প্ৰমাণৰ দ্বাৰা প্ৰতিষ্ঠিত সিদ্ধান্ত হৈছে বিশেষ জ্ঞান বা বিজ্ঞান। গতিকে অকবাণৰ নিমকফৰ মতে বিজ্ঞান মানে হৈছে জ্ঞান। আশা ৰাখিছোঁ তোমালোকে এই কথাখিনি বুজি পাইছা। এতিয়া আহোঁ মূল কথাটোলৈ যে কেৰেক্টাৰিষ্টিক্স অফ দ্য চায়েন্স, তাত কি আছে। প্ৰথমটো আহিলে মিনিং অফ চায়েন্স, তাৰপিছত আহিলে নেচাৰ অফ চায়েন্স, ইয়াত তোমালোকে চাৰিটা পাবা। এক নম্বৰ হৈছে যে প্ৰমাণিত সত্য, দুই নম্বৰ বিজ্ঞান নিরপেক্ষ, তিনি নম্বৰ বিজ্ঞানৰ সার্বজনীন, আৰু একেবাৰে শেষৰটো হৈছে যে বিজ্ঞান পূৰ্বকথনীয়। এইকেইটা হৈছে বিজ্ঞানৰ নেচাৰ বা কেৰেক্টাৰিষ্টিক্স বা বৈশিষ্ট্য, এইকেইটা হৈছে বিজ্ঞানৰ বৈশিষ্ট্য। প্ৰথমটো আছিলে প্ৰমাণিত সত্য, প্ৰমাণিত সত্য, অৰ্থাৎ বিজ্ঞানে সদায় প্ৰমাণিত সত্যৰ ওপৰত নিৰ্ভৰ কৰে। প্ৰকৃত সত্য উদঘাটন কৰিব বিচাৰে বিজ্ঞানে। এই সত্য উদঘাটন কৰোঁতে বৈজ্ঞানিক জ্ঞান সদায় প্ৰমাণিত সাক্ষ্যৰ ওপৰত প্ৰতিষ্ঠিত হ'ব লাগে, আৰু এই প্ৰমাণবোৰ এনে কিছুমান নিৰীক্ষণীয় তথ্য পাতিৰ ওপৰত ভিত্তি কৰা হয় যিবোৰ তথ্য দৃশ্যমান, পৰিমেয়, শ্ৰেণীকৰণীয়, আৰু যিবোৰ তথ্যৰ সংজ্ঞা যিকোনো সময়তে যিকোনো ঠাইতে বাৰে বাৰে অনুসন্ধান কৰিব পাৰি। প্ৰতিটো বৈজ্ঞানিক ফলাফলৰ যুক্তিপূৰ্ণ প্ৰমাণ থাকে, কিন্তু সিদ্ধান্তবোৰ চৰম সত্য নহ'বও পাৰে, কিয়নো বৰ্তমান ফলাফলৰ লগত ভৱিষ্যতে যিকোনো নতুন প্ৰমাণ হোৱাৰ সম্ভাৱনা থাকে। গতিকে বৈজ্ঞানিক সত্যবোৰ পূৰ্ণপূৰ্ণ প্ৰমাণৰ দ্বাৰা সংশোধিত কৰা দেখিবলৈ পোৱা যায়। অৰ্থাৎ মূল কথাটো হ'ল যে আমি আমাৰ যিকোনো সমস্যাৰ যেতিয়া তাক গৱেষণা কৰা হয় আৰু এই সকলোবিলাক প্ৰমাণিত সত্যৰ ওপৰত নিৰ্ভৰ কৰা হয়, অৰ্থাৎ বিজ্ঞান সদায় প্ৰমাণিত সত্যৰ ওপৰত নিৰ্ভৰ কৰা হয়। কিন্তু এই প্ৰমাণিত সাক্ষ্যবোৰ বা যিবিলাক প্ৰমাণিত সত্যবোৰ প্ৰত্যেকটো সময়তে হয়তো সমাজৰ লগত খাপ নাখাবও পাৰে, অৰ্থাৎ তাতোতকৈ ভালকৈ উদঘাটন কৰা হয় বেলেগ কিছুমান সত্য। অৰ্থাৎ আমাৰ যিবিলাক প্ৰমাণিত সত্য বা প্ৰমাণিত সাক্ষ্য আছে ই সময়ভেদে নতুন নতুনকৈ আকৌ অধ্যয়ন কৰি নতুন নতুন কিছুমান সত্য উদঘাটন কৰা হয়। তাৰপিছত হ'ল বিজ্ঞান নিৰপেক্ষ, চায়েন্স ইজ নিউট্ৰেল, বিজ্ঞানে কাৰো পক্ষ নলয়, বিজ্ঞানে সদায় মূল্যবোধৰ ওপৰত নিৰপেক্ষতা অৱলম্বন কৰে, কাৰো পক্ষ নলয়। কোনো এটা ঘটনা বা বিষয়ৰ ওপৰত পুংখানুপুংখ জ্ঞান আহৰণে বিজ্ঞানৰ লক্ষ্য হলেও সেই জ্ঞানৰ প্ৰায়োগিক দিশৰ প্ৰতি বিজ্ঞান নিৰপেক্ষ। উদাহৰণস্বৰূপে জিন উক্ত বা পৰীক্ষাগাৰৰ সন্তানৰ বিষয়ে বিজ্ঞানে জ্ঞান আহৰণ কৰিছে, কিন্তু ইয়াৰ পৰা সমাজৰ লাভ হ'বনে লোকচান হ'ব, উপকাৰ হ'বনে অপকাৰ হ'ব,
विज्ञान सदा निरपेक्षता अवलम्बन करिछे अर्थात एटा सन्तान जेतिया माक देउताक नोहोवाकै जन्म दिया हय परीक्षागारत সেই সন্তানটোৱে সমাজত কেনেকুৱা ধৰণৰ স্থান পাব বা তেওঁ কোনে কোনোবাই তুলি তালি ডাঙৰ দীঘল কৰিব নে তেওঁ পঢ়া শুনাৰ দায়িত্ব কোনে ল'ব এইবিলাকৰ বিষয়লৈ বিজ্ঞান সদায় নিমাত হৈ থকা দেখিবলৈ পোৱা যায় অৰ্থাৎ তেওঁলোকে আৱিষ্কাৰ কৰিবলৈ বিচাৰে বিষয়টোৰ ওপৰত বা যিকোনো সত্য আৱিষ্কাৰ কৰিবলৈ বিচাৰে সম্পূৰ্ণ নিৰপেক্ষ দৃষ্টিভংগী গ্ৰহণ কৰি তেনেকৈ প্ৰজননবিদসকলে মানুহৰ বংশক্ৰম সম্পৰ্কে বহুতো গুৰুত্বপূৰ্ণ তথ্য পাতি আগবঢ়াইছে যদিও বিয়া বাৰু কাৰ ভিতৰত হোৱাটো বাঞ্ছনীয় এই সম্পৰ্কে মত প্ৰকাশ নকৰি নিৰপেক্ষতা অৱলম্বন কৰে অৰ্থাৎ তোমালোকে এতিয়া বিবাহ নামৰ এটা সংস্থাৰ বিষয়ে তোমালোকে আলোচনা কৰিব পাৰিবা আমাৰ ক্লাছত কিন্তু তোমালোকে চাবা তাত কোনে কাৰ লগত বিবাহ হ'ব কোনটো বিবাহ ভাল কোনটো বিবাহ কৰিলে মানুহৰ সমাজত এটা যোগ্যতম স্থান পাব এই বিষয়লৈ কোনো মতামত বিবাহে মত পোষণ নকৰে অৰ্থাৎ ছচিয়লজিয়ে বিবাহৰ ওপৰত বা মেৰেজ ছিষ্টেমৰ ওপৰত মেৰেজ নামৰ ইনষ্টিটিউচনটোৰ ওপৰত সম্পূৰ্ণ নিৰপেক্ষভাৱে যিকোনো মতামত আগবঢ়াইছে অৰ্থাৎ বিজ্ঞানৰ এটা চৰিত্ৰ হৈছে যে সম্পূৰ্ণ নিৰপেক্ষ ভংগীৰে বিষয়বস্তুৰ ওপৰত আলোকপাত কৰা তাৰপিছত বিজ্ঞানৰ তত্ত্ব বা সিদ্ধান্ত সাৰ্বজনীন বিজ্ঞানে যিবিলাক তত্ত্ব বা সিদ্ধান্ত উলিয়াইছে এই সকলোবিলাক পৰীক্ষাৰ প্ৰমাণৰ ওপৰত প্ৰতিষ্ঠিত এটা সত্য আৰু কোনো এটা ঘটনা বা বস্তু যেতিয়া পৰীক্ষা প্ৰমাণৰ দ্বাৰা প্ৰমাণ কৰা হয় এই সিদ্ধান্তলৈ অহা হয় তেতিয়া তাত স্থান কাল প্ৰাপ্ত নিবিশেষে সেই একে গুণসম্পন্ন হোৱা দেখিবলৈ পোৱা যায় উদাহৰণস্বৰূপে চুম্বকৰ বিপৰীত মেৰু আকৰ্ষণ বা একে মেৰু বিকৰ্ষণ ঘটে আৰু ই সকলো সময়তে সকলো স্থানতে সত্য চুম্বকডাল য'তে নাথাকক তাৰ যিখিনি চৰিত্ৰ সকলো ঠাইতে সমানেই প্ৰকাশ পায় একেদৰে H2O অৰ্থাৎ হাইড্ৰজেনৰ দুটা পৰমাণু আৰু অক্সিজেনৰ এটা পৰমাণুৰ সংযোজনৰ ফলত পানীৰ এটা অণু গঠন হয় এইটো সকলোতে সম্ভৱ ভাৰতবৰ্ষতে নহয় তুমি যলৈ যোৱা এইটো H2O ফৰ্মুলাটো তাতে খটা দেখিবলৈ পোৱা যায় মিঠা লুণীয়া চফা ৰঙা কোমল টান সকলো পানীৰে গঠন প্ৰণালীটো একে সিদ্ধান্ত প্ৰযোজ্য হ'ব অন্য পদাৰ্থৰ প্ৰভাৱত গুণাগুণৰ পাৰ্থক্য হ'ব পাৰে এইদৰে বিজ্ঞানৰ তত্ত্ব সকলো তত্ত্ব বা সিদ্ধান্ত সাৰ্বজনীন হোৱা দেখিবলৈ পোৱা যায় অৰ্থাৎ বিজ্ঞানৰ তত্ত্ব বা সিদ্ধান্তসমূহ সকলো সমাজৰ কাৰণে গ্ৰহণযোগ্য হোৱা দেখিবলৈ পোৱা যায় আৰু সকলো সমাজতে তাত প্ৰভাৱ পৰা দেখিবলৈ পোৱা যায় তাৰপিছত হ'ল সায়েন্স অফ প্ৰেডিকেবল অৰ্থাৎ বিজ্ঞান পূৰ্বকথনীয় যিবোৰ সিদ্ধান্ত বা তত্ত্ব বিজ্ঞানে প্ৰকাশ কৰে সেইবোৰ সাৰ্বজনীন বুলি আমি জানো আৰু কোনো এটা বস্তু বা ঘটনাৰ বৈজ্ঞানিক পদ্ধতিৰে কৰা পৰীক্ষা নিৰীক্ষাবোৰ সদায় যথাযথভাৱে নিশ্চিত শৃংখলাবদ্ধ আৰু পঞ্জীভুক্ত কৰা হয় আৰু এই সিদ্ধান্তৰ সহায়ত যিকোনো এটা ঘটনাৰ ক্ৰিয়া বা ফলাফলৰ বিষয়ে পূৰ্বকথন কৰিব পাৰি অৰ্থাৎ দিনটোৰ বায়ুমণ্ডল বা তাপমণ্ডলৰ গতিবিধিৰ প্ৰতি লক্ষ্য ৰাখি কেইঘণ্টামানৰ পিছত হ'ব পৰা বতৰৰ পৰিৱৰ্তনৰ বিষয়ে আমি আগতীয়াকৈ ক'ব পাৰোঁ অৰ্থাৎ আমি এতিয়া ফোনত জানো কাইলৈ কেতিয়া বৰষুণ দিব পৰহিলৈ কি বতৰ হ'ব আমি ফোনত জানো এইটো অকল ছায়েন্সৰ কাৰণে সম্ভৱপৰ হৈছে অৰ্থাৎ ছায়েন্সে এইটো কৈ দিব পাৰে বতৰৰ আগজাননী আমি ছায়েন্সে দিব পাৰে একেদৰে আমি গ্ৰহ নক্ষত্ৰৰ স্থিতি বা গতি চন্দ্ৰগ্ৰহণ সূৰ্যগ্ৰহণ বা আউসী পূৰ্ণিমাৰ কথা আমি আগতীয়াকৈ জানো ই কেৱল ছায়েন্সৰ কাৰণে সম্ভৱপৰ হৈছে পূৰ্বকথন কৰিবলৈ হ'লে ঘটনাৰ কাৰণ আৰু ফলাফলৰ বিষয়ে সামগ্ৰিকভাৱে জানিব লাগিব বিজ্ঞান সদায় যিকোনো ঘটনা কাৰণ বা ফলাফল উদ্ঘাটন কৰিবলৈ উৎসুক অৰ্থাৎ এইকেইটা হৈছে বিজ্ঞানৰ চৰিত্ৰ বা কেৰেক্টাৰ আশাৰ কিছু তোমালোকে এইখিনি বুজি পালা আৰু ইয়াৰ ওপৰত ভিত্তি কৰিয়ে মই নেক্সট ক্লাছটোত তোমালোকক বুজাম যে ছচিয়লজি এজ এ ছায়েন্স অৰ্থাৎ এই কেৰেক্টাৰখিনি ছচিয়লজিয়ে কেনেকৈ ফ'ল' কৰিছে কিমান দূৰ ফ'ল' কৰিছে অথবা সত্য উদ্ঘাটন কৰিব পাৰিছেনে নাই পৰা অথবা যিবিলাক ছচিয়েল এভিডেন্স আছে বা ছচিয়েল যিবিলাক আমাৰ ঘটনা ঘটে সেই ঘটনাবিলাক যেতিয়া ষ্টাডি কৰা হয় তাত এই কেৰেক্টাৰবিলাক কিমান দূৰ আমি
কেইটা কিমান এপ্লাই কৰিব পৰা গৈছে এই গোটেইখিনি কথা আমি আলোচনা কৰাৰ পাছত আমি ক'ব পাৰিম যে সচিয়লজি এজ এ সচিয়েল সায়েন্স হিচাপে আমি আলোচনা কৰিব পাৰিম আৰু তাৰ পিছৰ মোৰ যিটো ক্লাছ হ'ব তোমালোকৰ লগত সেইটো হ'ব যে সচিয়লজি অফ এ সায়েন্স অৰ্থাৎ তেতিয়া আমি আলোচনা কৰিম নেচাৰ অফ সচিয়লজি আজি আমি আলোচনা কৰিলোঁ কোনটো মিনিং অফ সায়েন্স আৰু এইটো এক নম্বৰ ওৱান নম্বৰীয়া আৰু টু নম্বৰ এই দুইটা প্ৰকাৰত অহা দেখিবলৈ পোৱা যায় এইটো কেতিয়াবা ফ'ৰ মাৰ্কছত আহে মিনিং অফ সায়েন্সটো আহে ওৱান নম্বৰীয়া আৰু এইটো ফ'ৰ মাৰ্কছত আহে কেতিয়াবা ওৱান টু দি থৈ দিছোঁ দেই দুই নম্বৰ আহে তেতিয়া আৰু এইটো ফ'ৰ মাৰ্কছত আহে মৰমৰ ছাত্ৰ ছাত্ৰীসকল মোৰ ক্লাছটো আজিলৈ ইমানতে সামৰণি মাৰিলোঁ থেংক ইউ হেভ এ নাইচ ডে